এগৰাকী দুৰ্ভগীয়া মাতৃ। এবাৰ নহয় দুবাৰকৈ সন্তানক কবৰস্থ কৰা পিতৃ মাতৃৰ বেদনা কোনে বুজিব? কবৰৰ পৰা উলিয়াই সন্তানৰ মৃতদেহ 20 দিনে কঢ়িয়াই ফুৰা মাতৃৰ বেদনা। দ্বিতীয়বাৰলৈ কবৰস্থ কৰা হ'ল ডিব্ৰুগড়ৰ ফাইজান আহমেদৰ মৃতদেহ। উচ্চ ন্যায়ালয়ৰ পৰা যিখিনি মই পাইছোঁ বহুত মই সুখী। তেওঁলোকে প্ৰথমটো মোৰ ল'ৰাৰ মূৰৰ পৰা দাগটো গুচালে। খড়গপুৰ IIT-ত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল ফাইজানৰ মৃতদেহ। IIT কৰ্তৃপক্ষ আৰু আৰক্ষীয়ে ফাইজানে আত্মহত্যা কৰিছিল বুলি দাবী কৰাৰ বিপৰীতে ফাইজানৰ পৰিয়ালে বাৰম্বাৰ দাবী কৰিছিল ফাইজানে আত্মহত্যা কৰা নাছিল। আৰু অৱশেষত কলকাতা উচ্চ ন্যায়ালয়ে ফাইজানৰ পৰিয়ালৰ সপক্ষে ৰায়দান দি ক'লে ফাইজান আহমেদে আত্মহত্যা কৰা নাছিল, ফাইজানক হত্যা কৰা হৈছিল। তেওঁলোকে SIT গঠন কৰি দিছে। SIT-ৰ ওপৰত মোৰ পূৰা ভৰসা আছে। তেওঁলোকে তদন্ত ঠিকমতে কৰিব আৰু মোৰ ল'ৰাক কিয় মাৰিলে আৰু কোনে মাৰিলে এই কথাষাৰ মোক উলিয়াই দিব। সহায় কৰোঁতে এইটোও দিছে যে যিজনক ধৰা হয় তেওঁক নাৰ্কো টেষ্ট কৰিবলৈ দিছে। হয়তো অতি সোনকালে আমি 16 জুলাইৰ ভিতৰতে আমি 12 জুলাইৰ ভিতৰতে আমি গম পাম যে কোনে মাৰিছিলে আৰু কিয় মাৰিছিল। IIT কৰ্তৃপক্ষ আৰু আৰক্ষীৰ পৰা ন্যায় নাপাই সন্তানৰ মৃত্যুৰ ন্যায় বিচাৰি হাহাকাৰ কৰিছিল এইগৰাকী মাতৃ। আৰু অৱশেষত কলকাতা উচ্চ ন্যায়ালয়ে তেওঁক ন্যায় দিলে। 20 দিনে পুলিচৰ নাকামিৰ কাৰণে, পুলিচৰ দুষ্টামিৰ কাৰণে আজি 20 দিনে মই এজনী মাকে এটা বাচ্চাৰ হেৰি লৈ মই কলকাতাত পৰি থাকিব লগা হৈছে। পুলিচে যদি হাইকোৰ্টে যিদিনাখন অৰ্ডাৰ প্ৰথম দিনাই দিছিলে সেইদিনাখনে তেওঁলোকে যদি সময়মতে কাম কৰা হ'লে আজি 2 সপ্তাহ আগতে মই আহি ইয়াত পালোহেঁতেন। আৰু এই সমগ্ৰ প্ৰক্ৰিয়াৰ পিছত 20 দিনৰ মূৰত পুনৰবাৰ দ্বিতীয়বাৰলৈ সমাধিস্থ কৰা হ'ল ফাইজান আহমেদক। কলকাতা আৰক্ষীকো তীক্ষ্ণ প্ৰশ্ন ফাইজানৰ মাতৃৰ। সহযোগ একেবাৰে নাছিল। পুলিচে ইমান ডিগিগুৰি লেখিয়া খাই লৈছিলে যে তেওঁলোকে ঢকাৰ মাৰিবলৈ পাহৰি গৈছিলে। আমাক সুধিছিলে, কৈছিলে যে ছুইচাইড কৰিলে ব্লাড কোন কোন ফালৰ পৰা তেজ ওলায় আপুনি গম নাপায়। এতিয়া মই সুধিব বিচাৰিছোঁ তেওঁলোকক, মাৰ্ডাৰ কৰিলে কোন ফালৰ পৰা কোনফালে তেজ ওলায় তেওঁলোকে গম পাই নাই। নিজৰটো তাত চকৰ ৰবটিকৰ ৰিচাৰ্জ কৰি আছিলেও সি নিজেও এটা এৰিয়েল ৰিচাৰ্জ কৰি কিবা এটা ৰবটিক ৰিচাৰ্জ কৰি আছিলে। এই গোটেইবিলাকৰ ভিতৰত কিবা এটা ডাঙৰ ৰহস্য আছে। নহয়তো এনেকৈ IIT-য়ে ইমানখিনি নকৰে, কিয় লুকুৱাব বিচাৰিলে? ডেড বডিটো ডিষ্ট্ৰয় হৈ যাবলৈ কিয় দিব বিচাৰিলে? ফাইজানৰ মাতৃৰ সাহসিকতা আৰু ধৈৰ্যক চেলুট জনালে সকলোৱে। প্ৰথমে চালাম দিওঁ এই মাতৃগৰাকীক, যিগৰাকী সাহসেৰে তেখেতৰ পুত্ৰ যে স্বাভাৱিক মৃত্যু নহয়, অস্বাভাৱিক মৃত্যু হৈছে সেই কথাটো তেওঁ ন্যায়ালয়ত প্ৰতিষ্ঠা কৰি পেলাই ন্যায়ালয়ে এটা সু উত্তৰ দিয়াৰ পাছত তেনেকুৱা ধৰণৰ এটা ঘটনা ঘটিবলৈ, মানে এটা ৰিজাল্ট পাবলৈ তেখেতসকলে সক্ষম হৈছে। তাৰ বাবে মই মাতৃগৰাকীক প্ৰথমে সেৱা জনাইছোঁ, শ্ৰদ্ধা জনাইছোঁ। এটা সন্তানৰ মৃতদেহ বুকুত বান্ধি ন্যায়ৰ অপেক্ষাত ৰৈ থকা সেইগৰাকী মাতৃ কিমান সাহসী আৰু ধৈৰ্যশীল হ'ব লাগিব। মাকে মুখৰ আগত এটা বেদনা লৈ পেলাই এইটো থকাটো এইটো অতি দুৰ্ভাগ্যজনক কথা, অতি দুখ লগা কথা। আৰু মই তেওঁ সাহসিকতাক মই স্বীকৃতি দিছোঁ। তেওঁ যিটো সাহস আৰু তেওঁ মনত যিটো বল, এই বল হয়তো আমাৰ অতি বিৰল হ'ব। 12 জুলাইত কলকাতা উচ্চ ন্যায়ালয়ত হ'ব গোচৰটোৰ পৰৱৰ্তী শুনানি। কালি নিশাই কলকাতাৰ পৰা ৰেলযোগে ফাইজানৰ মৃতদেহ আহি পোৱাৰ পিছতেই সম্পন্ন কৰা হৈছিল জানাজা। কেমেৰা পাৰ্চন তাহিৰৰ সৈতে ডিব্ৰুগড়ৰ পৰা সুৰজ দত্ত, নিউজ লাইভ।